হেল্ল' বন্ধুসকল, নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আকৌ এবাৰ আহক। আজি মই এটা ফিলিপছৰ ৰেডিঅ'টোত কেনেকৈ আপোনালোকে এটা ব্লুটুথ কিট লগাই কেনেকৈ ঘৰতে মিউজিক চিষ্টেম বনাই ল'ব পাৰে তাকে চাম আহক। আৰু এই বেটেৰী দুটা মই লগত জইন দি দিয়া আছে, 2 এম্পিয়াৰ লগাব, এটা ব্লুটুথ আৰু এটা আপোনাৰ ব্লুটুথ পেনেলৰ কাৰণে দুইটা একেলগতে জইন দি দিয়া হৈছে। বেটেৰীটো প্লাছে মাইনাছে প্লাছে। আৰু চাব, এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত মই এতিয়া অডিঅ' যিডাল আপোনাৰ অডিঅ' পজিটিভত জইন দি দিছোঁ ব্লুটুথ কিটৰ, আৰু নিগেটিভত জইন দি দিছোঁ। আৰু ৰেডিঅ' পজিটিভতে জইন দিব লাগিব। আৰু এইকেইডাল হৈছে চাব, মই ইনপুটডাল ক'ত লগাম আপোনালোকে চাই যাব। এইটা মই ইনপুট আপোনাৰ যিডাল গ্ৰাউণ্ড কৰি থৈ দিয়া আছিলে সেইডাল মই ইয়াত লগাই দিলোঁ। আৰু যিডাল মই এতিয়া ইয়াৰ আপোনাৰ যিডাল পজিটিভ হয় ইনপুটৰ, সেইডাল মই এই ৰেজিষ্টেন্সটোত লগাই দিম। লাগি গ'ল। এতিয়া ব্লুটুথটো বাজিব। ব্লুটুথ কিট মই এতিয়া লগাই দিলোঁ। এটা NCC চং চলাম, শুনিব। The storms we chase are leading us, and love is all we'll ever trust. No, I don't wanna waste what's left. And we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And we'll go through the wastelands, through the highways. এটা আগে দিছে। দেখিলে এতিয়া আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।